নমস্কাৰ দিনটোৰ শীৰ্ষ খবৰলৈ সকলোকে স্বাগতম জনাইছোঁ ষ্টুডিঅ'ত মই হিমন অনুৰাগ আগবঢ়াইছোঁ আজিৰ দিনটোৰ প্ৰথমটো খবৰ আকৌ ইণ্টাৰনেট বন্ধ জাৰি কৰা হৈছে 144 ধাৰা মণিপুৰত মুখ্যমন্ত্ৰীৰ ভ্ৰমণৰ পূৰ্বে অগ্নিকাণ্ডৰ সংযোগ জনতাৰ ক্ষোভত বাতিল মুখ্যমন্ত্ৰীৰ কাৰ্যসূচী আগবঢ়াইছোঁ আজিৰ পৰৱৰ্তী বাতৰি কংগ্ৰেছৰ আভ্যন্তৰীণ কণ্ডল পালেগৈ আদালতৰ মজিয়া শেহতীয়াকৈ এ পি চি চিৰ সভাপতি ৰাষ্ট্ৰীয় সভাপতিলৈ আদালতে জাৰি কৰিছে চমন আগবঢ়াইছোঁ পৰৱৰ্তী বাতৰি বিজেপিৰ বিৰুদ্ধে তৎপৰ কংগ্ৰেছ 11টা ৰাজনৈতিক দলৰ বৈঠক আৰু বিৰোধী দলৰ বৈঠকত বাদ পৰিল আজমল ইপিনে অভিনেত্ৰী জিয়া খানৰ আত্মহত্যাৰ 10 বছৰ পিছতেই বিশেষ আদালতৰ ৰায়দান অভিযুক্ত সুৰজ পাঞ্চালীক দোষমুক্ত ঘোষণা কৰিলে আদালতে আগবঢ়াইছোঁ পৰৱৰ্তী বাতৰি গৃহমন্ত্ৰী অমিত শ্বাহৰ সন্মুখত দিল্লীত ডি এন এল এৰ সৈতে ত্ৰিপাক্ষিক শান্তি চুক্তি অস্ত্ৰ সম্বৰণ কৰি 168জন উগ্ৰপন্থী মূল ক্ষতি লয় পৰৱৰ্তী বাতৰি অপাৰেশ্যন কাবেৰীৰ সহায়ত 10ম প্ৰৱাসী দল চুদানৰ পৰা দেশলৈ চুদানত আবদ্ধ হৈ থকা পূববাসীসকলক উদ্ধাৰৰ বাবে ভাৰত চৰকাৰে হাতত লৈছিল মিছন অপাৰেশ্যন কাবেৰী ইপিনে ঋতু পৰিৱৰ্তনৰ লগে লগে সলনি হয় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান শীঘ্ৰেই অন্ত পৰিব কাজিৰঙাৰ 2022-23 পৰ্যটন বৰ্ষ আগবঢ়াইছোঁ পৰৱৰ্তী বাতৰি জুৰিয়াত জঘন্য ঘটনা দুই কিশোৰক অকথ্য নিৰ্যাতন চলাই আসুৰিক তৃপ্তি লাভ একাংশ নৰবিকাশৰ আগবঢ়াইছোঁ পৰৱৰ্তী বাতৰি মান পৰীক্ষাত অনুতীৰ্ণ 48বিধ ঔষধ কেন্দ্ৰীয় ঔষধৰ মান নিয়ন্ত্ৰণ সংগঠনৰ ঔষধ সুৰক্ষা সতৰ্কতা জাৰি আগবঢ়াইছোঁ আজিৰ দিনটোৰ পৰৱৰ্তী তথা অন্তিমটো বাতৰি আস্থা সংগঠনৰ প্ৰতিবাদত উত্তাল সচলৰ ধৰ্ণাস্থলী প্ৰতিবাদত ভাগ লয় আস্থা সংগঠনৰ নেতৃত্বৰ উপৰিও বিভিন্ন বিষয়ববীয়াসকলে দিনটোৰ শীৰ্ষ খবৰলৈ আজি ইমানেই চাই থাকিব হেচটেগ নিউজ ধন্যবাদ।